ৰাজ্যত আৰম্ভ উপনিৰ্বাচনৰ ঢৌ। নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে ৰাজনৈতিক দলৰ মাজত প্ৰাৰ্থী তালিকা তৈয়াৰৰ খতমদম। এফালে সম্ভাব্য প্ৰাৰ্থীক লৈ প্ৰচাৰ আৰম্ভ কৰি দিয়াৰ সময়তে বিহাৰী টিকট বঞ্চনাৰ ট্ৰেজেডিও ৰাজনৈতিক মহলত চৰ্চাৰ খোৰাক হৈ পৰিছে। প্ৰত্যেকখন মিটিঙতে জয়ন্ত বৰাই যে কেণ্ডিডেট বুলি মোক চিনাকি দিছিলে আৰু সেইটোৱে মোৰ আচলতে সবতকৈ বেছি আঘাত পাইছোঁ। মই চৰ্চিত হৈ পৰিছে জয়ন্ত বৰাৰ পদত্যাগ প্ৰসংগ। বিহাৰী বিজেপিত দত্তচাই যি ধৰণে মানে দল এৰিয়ে বিজেপিত মইমতালি চলাৰ অভিযোগ আনি জয়ন্ত বৰাই উজাৰিলে ক্ষোভ। কেৱল জয়ন্ত বৰাই নহয়, বিহাৰীত দল এৰিবলৈ হেনো সাজু বহু বিজেপি নেতা। বহুত মানুহে দল ত্যাগ কৰিব, খুব কম দিনতে আপোনালোকে গম পাব। এসপ্তাহৰ ভিতৰত হয়তো বহুত মানুহে ৰঞ্জন দত্ত ছাৰৰ কাৰণে দল ত্যাগ কৰিব। টিকটৰ আশাত নিৰ্দলীয় জয়ন্ত বৰাই সোমাইছিল গেৰুৱা শিবিৰত। পিছে বিহালীত বাঘা বাঘা নেতাৰ টিকট কেন্দ্ৰিক সংঘাত ইমান চূড়ান্ত পৰ্যায় পালেগৈ, প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে টিকট নাপাম বুলি নিশ্চিত হৈ শুকুৰবাৰে জয়ন্ত বৰাই এৰিলে দল। মই ভাৰতীয় জনতা পাৰ্টি মই দলটো ত্যাগ কৰিলোঁ। জয়ন্ত বৰাক টিকট দিম বুলি প্ৰতিশ্ৰুতি দি বিজেপিলৈ মাতি বিগত নিৰ্বাচনত তেওঁক নিৰ্বাচনী প্ৰচাৰত নমাইছিল খোদ সাংসদ ৰঞ্জিত দত্তই। পিছে বিহালীৰ উপনিৰ্বাচনৰ প্ৰাৰ্থীৰ পেনেলত নাহিল জয়ন্তৰ নাম। টিকটৰ আশাত চেঁচা পানী পৰাৰ পিছত চৰম হতাশাত ভুগি স্বাভাৱিকভাৱে ৰঞ্জিত দত্তৰ ওপৰত খৰ্গহস্ত হৈ পৰিল জয়ন্ত বৰা। ক'লে বিহালীত ৰঞ্জিত দত্তই চলাইছে একনায়কত্ববাদ। বিহালী বিজেপিত দত্তচাই যি ধৰণে মানে একনায়কত্ববাদ এটা চিষ্টেম চলাবলৈ গৈছে। আনহাতে জয়ন্ত বৰাৰ অভিযোগক পোনপটীয়াকৈ নাকচ কৰিলে সাংসদ ৰঞ্জিত দত্তই। জয়ন্ত বৰা পদত্যাগ কৰিছে, প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কলে টিকট দিয়াৰ আশাৰে বিজেপিত যোগদান কৰোৱা নাছিল জয়ন্ত বৰাক। প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে তেওঁ টিকট বঞ্চিত হ'ব বুলি কিয় ধৰি ল'লে বুলিও প্ৰশ্ন তুলিলে ভৱেশ কলিতাই। প্ৰাৰ্থী লিষ্ট ওলোৱাই নাই, তেওঁ কেনেকৈ গম পালে তেওঁ প্ৰাৰ্থীত্ব ফাইনেলত আছে নাই? ক'লে তেওঁ ধৈৰ্য ধৰাৰ প্ৰয়োজন আছিল। ইফালে উপনিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে পাঁচ সমষ্টিৰ প্ৰতিটোতে এতিয়া শাসক বিজেপি দুয়োপক্ষৰ নেতাই আৰম্ভ কৰিছে প্ৰচাৰ। অৱশ্যে ইয়াৰ পূৰ্বৰ দৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নচলায় উপনিৰ্বাচনৰ প্ৰচাৰ। ঝাৰখণ্ডৰ নিৰ্বাচনত তেওঁ ব্যস্ত থকাৰ বাবে মুখ্যমন্ত্ৰীৰ সলনি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই চলাব প্ৰচাৰ। সদৰি কৰিলে খোদ ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সহযোগত, কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।